Hello friends, welcome to my YouTube channel. আজি আমি আলোচনা কৰিম মাইক্ৰসফট এক্সেলত কম সময়ৰ ভিতৰত আমি অধিক ডাটা কেনেকৈ এন্ট্ৰি কৰিব পাৰো। প্ৰথমতে মই এক্সেলটো উলাই লৈছো Win+R ইয়াত এক্সেল বুলি লিখি এন্টাৰ প্ৰেছ কৰি দিলো। এতিয়া দেখা পাইছে যে এক্সেলটো ওপেন হৈ গৈছে। এতিয়া এক্সেলত আমি কম সময়ৰ ভিতৰত কেনেকৈ ডাটাখিনি অধিক ডাটা কেনেকৈ এন্ট্ৰি কৰিব পাৰো সেই গোটেই প্ৰসেসটো আমি স্টেপ বাই স্টেপ আলোচনা কৰিম। এতিয়া এক্সেলত যদি আপুনি ডাটা এন্ট্ৰি কৰিব বিচাৰে আটাইতকৈ প্ৰয়োজনীয় বিষয়টো হৈছে আপুনি টাইপিংত অলপ স্পিড হ'ব লাগিব। তেতিয়া হলে আপুনি অধিক সোনকালে ডাটাখিনি এন্ট্ৰি কৰিব পাৰিব। স্পিড হোৱাৰ লগতে আমি কি কৰিম কিছুমান সহজ পদ্ধতি আছে এই সহজ পদ্ধতিৰ বিষয়ে আলোচনা কৰিম যাতে আমাৰ কম সময়ৰ ভিতৰত অধিক ডাটা এন্ট্ৰি কৰিব পাৰি। এতিয়া আমি আলোচনা কৰিম যে অতি কম সময়ৰ ভিতৰত ফৰ্ম অপচনৰ জৰিয়তে ডাটা কেনেকৈ এন্ট্ৰি কৰিব লাগে। প্ৰথমতে আমি ইয়াতে কি কৰিম যে ষ্টুডেন্ট এডমিশন ডিটেইলছ নামৰ এটা ফৰমেট বনাইলো আমি ইয়াতে student admission details format তো মই ইয়াতে ওপৰৰ এটা ৰ বাদ দিছো আৰু তলৰ পৰা সেকেন্ড যেটো সেল আছে সেই সেলৰ পৰা আমি কি কৰিম এটা ডিটেইলছ এন্ট্ৰি কৰি যাম। যেন প্ৰথম সেলটোত মই লিখিলো সিৰিয়াল নাম্বাৰ ট্যাব প্ৰেছ কৰিছো ট্যাব প্ৰেছ কৰিলে এটো সেলৰ পৰা এটো সেলত আহিব। সেকেন্ডটোত লিখিলো নেম ট্যাব প্ৰেছ কৰিছো তাৰ পিছত লিখিলো ফাদার্স নেম তাৰ পিছত লিখিলো মাদার্স নেম তাৰ পিছত ডেট অফ বাৰ্থ বুলি লিখিলো। নেক্সটত আমি কি কৰিব পাৰো জেন্ডাৰটো লিখিব পাৰো জেন্ডাৰ তাৰ পিছত এড্ৰেছ এড্ৰেছ তাৰ পিছত আমি যিমান লাগে আৰু কন্টাক্ট নাম্বাৰ এনেকৈ আপোনাৰ যিমানখিনি ডাটাৰ প্ৰয়োজন আছে সেই লাইনবিলাক ইয়াতে লিখি ল'ব। এতিয়া আমি দেখা পাইছো যে এই নামবোৰ যে লিখিছো মই ফাদার্স নেম মাদার্স নেম সেইখিনি ভালকে দেখা যোৱা নাই সেলটোৰ তলত পৰি গৈছে। হেতু ঠিক কৰাৰ কাৰণে আমি কি কৰিম এই যেটো এক্সেল শীট আছে সেই এক্সেল শীটটোৰ একেবাৰে বাওফালে ওপৰৰ কৰ্নাৰত এটা ক্লিক কৰিম। ক্লিক কৰি দিয়াৰ লগে লগে দেখা পাব যে এক্সেল শীটটো আপোনাৰ সিলেক্ট হৈ গৈছে। এতিয়া ইয়াৰ পৰা যিকোনো এটা কলমৰ এডজাস্ট কৰি ললে বাকি কলমখিনি অকলে এডজাস্ট হৈ যাব। এতিয়া দেখা পাইছে আপোনালোকে মই ফাদার্স নেমৰ কলমটো ধৰি কিনে এডজাস্ট কৰি দিছো আৰু বাকি সিৰিয়াল নাম্বাৰ নেম ফাদার্স নেম মাদার্স নেম ডেট অফ বাৰ্থ জেন্ডাৰ এইখিনি অটোমেটিকলি কি হৈছে এডজাস্ট হৈ গৈছে। এতিয়া আমি কি কৰিম এই হোম ট্যাবৰ যেটো এলাইনমেন্ট অপচন আছে এই এলাইনমেন্ট অপচনৰ এটো মই সেন্টাৰ কৰি দিম আৰু মিডল এলাইন কৰি দিম। মিডল এলাইন কৰি দিলে দেখা পাব যে এই সিৰিয়াল নাম্বাৰ নেম ডেট অফ বাৰ্থ এই ওৰ্ডবিলাক একেবাৰে সেলবিলাকৰ মাজত আহি গৈছে। এতিয়া পৰৱৰ্তী কি কৰিম এই ওপৰৰ যেটো ৰ নাম্বাৰ 1 নাম্বাৰ ৰ মই এৰি দিছিলো সেই ৰটো এনেকৈ সিলেক্ট কৰিম। সিলেক্ট কৰি কিনে এলাইনমেন্টত গৈ ইয়াতে মাৰ্জ এণ্ড সেন্টাৰ কৰি দিব লাগিব। মাৰ্জ এণ্ড সেন্টাৰ কৰি দিয়াৰ লগে লগে এতিয়া দেখা পাব যে ওপৰৰ যেটো ৰ আছিল সেই ৰটো খালি হৈ গৈছে। এতিয়া আমি ইয়াতে লিখি দিম যে ষ্টুডেন্ট এডমিশন ডিটেইলছ ষ্টুডেন্ট এডমিশন ডিটেইলছ এতিয়া ষ্টুডেন্ট এডমিশন ডিটেইলছটো লিখিলো। লিখাৰ পিছত আমি আকৌ এই সেলটো যাই কিনে যেটো আমাৰ ফন্ট সাইজ আছে সেই ফন্ট সাইজটো অলপ ইনক্ৰিজ কৰি দিম আৰু অলপ বোল্ড কৰি দিম লগতে বোল্ড কৰি দিলো। এতিয়া বোল্ড কৰি দিয়াৰ লগে লগে এটো অলপ ডাঙৰ হৈছে আৰু দেখাত অলপ ভাহি উঠিছে। এতিয়া মোৰ এই যেটো মই টেবুল বনাইছো এই টেবুলটো যিমানখিনি মোৰ লাগা আছে
এইখিনি মাউস পইণ্টাৰৰ জৰিয়তে মই সিলেক্ট কৰিম সিলেক্ট কৰি কিনে হোম টেবৰ এইটো যেটো বৰ্ডাৰ অপচন আছে এই বৰ্ডাৰ অপচনত গৈ কিনে অল বৰ্ডাৰ কৰি দিম তে অল বৰ্ডাৰ কৰি দিয়াৰ লগে লগে দেখা পাইছে যে গোটেই যেটো টেবুল মই বনাইছো এই টেবুলটোৰ সেলবিলাক কি হৈছে অল বৰ্ডাৰত পৰিৱৰ্তিত হৈছে এতিয়া মই ইয়াতে অলপ কালাৰ কৰি দিও যেনে ষ্টুডেন্ট এডমিশন ডিটেইলছ লিখিছো এতিয়া এই ফন্ট কালাৰত গলে আমাৰ কি হ'ব যে আখৰখিনিত কালাৰ হ'ব এ দেখা পাইছে ফন্ট কালাৰত আমি আখৰৰ কালাৰ দিছো আৰু যেটো ফিল কালাৰ আছে সেই ফিল কালাৰ কৰিলে ব্যাকগ্ৰাউণ্ডৰ কালাৰ হ'ব তো মই ঠিক এনেদৰে এই ৰটো সিলেক্ট কৰি কালাৰ দি দিছো এটো মই ব্লু কৰি দিলো আৰু ব্যাকগ্ৰাউণ্ডটো গ্ৰীন কৰি দিলে দেখা না যাব ৰেড কৰি দিলে দেখা না যাব ৰেড কৰি দিলো যেনিবা এটো বোল্ড কৰি দিও লগতে বোল্ড কৰি দিলে অলপ দেখা যাব কালাৰটো ব্ল্যাক আৰু হোৱাইট কৰি দিও ধুনিয়া এতিয়া কি কৰিম এক্সেলত মই যেটো সিৰিয়াল নাম্বাৰৰ কলম আছে সেই কলমটো ইমান ডাঙৰ নালাগে সেই কাৰণে মই ওপৰত মাউস পইণ্টাৰে ধৰি অলপ তল বাওফালে টানি দিলো এতিয়া এক্সেলত সিৰিয়াল নাম্বাৰ লিখাৰ কাৰণে আমি কি কৰিম প্ৰথমতে 1 লিখিলো লিখি কিনে কিবোৰ্ডত কন্ট্ৰোলটো হেচি ধৰিম ধৰি কিনে এই মাউস পইণ্টাৰৰ জৰিয়তে তলফালে এনেকৈ টানি দিম টানি দিলে আমাৰ কি হ'ব অটোমেটিকলি সিৰিয়াল নাম্বাৰখিনি আহি যাব এতিয়া আমাৰ প্ৰায় টেবুল যেটো লাগে ফৰমেট এটো এতিয়া ৰেডি হৈছে এতিয়া আমি কি কৰিম ফন্ট অপচনৰ জৰিয়তে কেনেকৈ অতি সহজত ডাটাখিনি এন্ট্ৰি কৰা হয় সেই বিষয়ে আলোচনা কৰিম এতিয়া আমাৰ এই ফৰ্ম যেটো অপচন আছে সেই অপচনটো আগতে এক্সেলত এক্টিভ কৰি ল'ব লাগিব এক্টিভ কৰি ল'লে আমি ফৰ্ম অপচনটো এক্টিভ কৰাৰ কাৰণে আমি প্ৰথমতে এই ফাইলত যাম ফাইলত যোৱাৰ লগে লগে দেখা পাম একেবাৰে তলত অপচন বুলি এটা লিখা আছে এই অপচনটোত ক্লিক কৰি দিয়াৰ লগে লগে আমাৰ স্ক্ৰিনত দেখা পোৱাৰ দৰে এটা এক্সেল অপচনৰ চাৰ্ট খুলিব এই এক্সেল অপচনৰ চাৰ্টটোত ইফালে দেখা পাব কুইক এক্সেস টুলবাৰ এই কুইক এক্সেস টুলবাৰ অপচনটোত ক্লিক কৰি দিব আৰু ক্লিক কৰি দিয়াৰ লগে লগে আপুনি হুফালে দেখা পাব পপুলাৰ কমান্ডস বুলি এটা অপচন আছে এই পপুলাৰ কমান্ডত ক্লিক কৰি দি ইয়াতে আপুনি অল কমান্ডসটো সিলেক্ট কৰিব লাগিব অল কমান্ডটো সিলেক্ট কৰি দিয়াৰ লগে লগে তলৰ যেটো লিষ্ট আছে এই লিষ্টটো সলনি হৈ যাব ইয়াৰ পৰা আমি কি কৰিম ফৰ্ম অপচনটো উলাই লম এনেকৈ স্ক্ৰল কৰি তলফালে আহি কিনে দেখা পাম যে ফৰ্ম অপচনটো আছে এই ইয়াতে আছে ফৰ্ম অপচন এই ফৰ্ম অপচনটো সিলেক্ট কৰি এই হুফালে আৰু এটা অপচন আছে যেটো হল এড মানে ফৰ্ম অপচনটো আমি এক্সেলত এড কৰিম সেই কাৰণে এই এড অপচনটোত ক্লিক কৰি দি তলত আমাৰ কি কৰি দিব লাগিব ওকে কৰি দিব লাগিব এতিয়া ওকে কৰি দিয়াৰ লগে লগে আপোনালোকে এক্সেলৰ যেহেতু এটা কুইক এক্সেস টুলবাৰ বুলি কয় এতিয়া ইয়াতে যেটো ফৰ্ম অপচন আছিল সেই ফৰ্ম অপচনটো এড হৈছে এতিয়া আমি ডাটা এন্ট্ৰিৰ কাৰণে ফৰ্ম অপচনটো ইউজ কৰিম তাৰ কাৰণে প্ৰথমতে আমি যেটো ফৰমেট বনাইছিলো সেই ফৰমেটৰ নেম কলমৰ পৰা একেবাৰে কন্টেক্ট নাম্বাৰ লৈকে সিলেক্ট কৰিম মাউস পইণ্টাৰে নেম কলমৰ পৰা একেবাৰে কন্টেক্ট নাম্বাৰলৈ সিলেক্ট কৰিব লাগিব নেক্সটত এই যেটো কুইক এক্সেস টুলবাৰ আছে এই কুইক এক্সেস টুলবাৰৰ পৰা ফৰ্ম যেটো অপচন আমি অলপ আগতে এড কৰিছো সেই অপচনটোত ক্লিক কৰি দিম ক্লিক কৰি দিয়াৰ লগে লগে এনেকুৱা এটা উইন্ডো খুলিব এই উইন্ডোটোত আমি ওকে কৰি দিব লাগিব আৰু ওকে কৰি দিয়াৰ লগে লগে ডাটা এন্ট্ৰিৰ কাৰণে এটা শীট ওপেন হৈ যাব এতিয়া আপোনালোকে দেখা পাইছে ইয়াত আছে নেম ফাদাৰ্স নেম মাদাৰ্স নেম ডেট অফ বাৰ্থ মানে আগতে আমি যিখিনি টাইটেল এড কৰিছিলো ইয়াতে সেই টাইটেলখিনি এই শীট 1ত আহিছে এতিয়া আমি অতি সহজতে যেনেবা নেমৰ ঠাইত লিখিলো ৰাহুল দাস ফাদাৰ্স নেমত লিখিলো কমল দাস তাৰ পিছত মাদাৰ নেমত লিখিলো নিৰ্মালী
নিৰ্মালী দাস ডেট অফ বাৰ্থ লিখিলোঁ 12/2/2000 জেণ্ডাৰত লিখিলোঁ মেল এড্ৰেছত লিখিলোঁ খাৰুপেটীয়া আৰু কণ্টেক্ট নম্বৰত লিখিলোঁ আৰু এনেকৈ লিখি দি আমি এই নিউ যিটো অপশ্যন আছে এই নিউ অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে দেখা পাব আপুনি যিটো ষ্টুডেণ্ট এডমিশ্যন ডিটেইলছ আছিলে তাতে এণ্ট্ৰি হৈ যাব অট'মেটিকলি এণ্ট্ৰি হৈ যাব এতিয়া আহি গৈছে ইয়াতে ৰাহুল দাসৰ ডাটাখিনি এতিয়া আমাৰ নতুন যদি লাগে আকৌ ইয়াতে লিখিম মই আমিনা লিখিলোঁ বেগম ফাদাৰ্ছ নেম লিখিলোঁ আলী হুছেইন লিখিলোঁ মাদাৰ্ছ নেম লিখিলোঁ ফাতিমা খাতুন ডেট অফ বাৰ্থ লিখিলোঁ এইটো 14/9/2002 জেণ্ডাৰ লিখিলোঁ ফিমেল বুলি লিখিলোঁ এড্ৰেছ লিখিলোঁ মংগলদৈ লিখিলোঁ কণ্টেক্ট নাম্বাৰ লিখি দিলোঁ আৰু তে দেখা পাব এই নিউ যেতিয়া মই নিউ অপশ্যনটোত যেতিয়া মই ক্লিক কৰিম ক্লিক কৰাৰ লগে লগে এই মই যিটো টেবুল বনাইছিলোঁ সেই টেবুলটোত অট'মেটিকলি ডাটাখিনি এড হৈ যাব দেখা পাইছে এই আমিনা বেগম আলী হুছেইন ফাতিমা খাতুন ইয়াৰ ডাটাখিনি এড হৈ গৈছে তো এইটো ফৰ্ম অপশ্যনৰ জৰিয়তে আমি অতি কম সময়ৰ ভিতৰত অধিক ডাটা এণ্ট্ৰি কৰিব পাৰোঁ ধন্যবাদ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব